নমস্কাৰ বন্ধু বান্ধৱীসকল, 10,000 নিযুক্তিৰ এটি ডাঙৰ খবৰ আহিছে। আজি মুখ্যমন্ত্ৰী ডাঙৰে ঘোষণা কৰিছে যে এপিডিচিএল ৰিকুইটমেণ্ট কেতিয়া ওলাব বা ফৰেষ্ট গাৰ্ডৰ ৰিকুইটমেণ্ট কেতিয়া ওলাব, সম্পূৰ্ণ ভিডিঅ'টোত আপোনালোকে গম পাব। তাৰ আগতে আকৌ যদি আপোনালোকে বিশ্বাসী বন্ধু চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিলে, কাৰণ বিশ্বাসী বন্ধুত আপোনালোকে বিভিন্ন ধৰণৰ চাকৰি খবৰ লগতে দৰকাৰী খবৰ আপোনালোকে পাব। তো বন্ধু বান্ধৱীসকল, পলম নকৰি আহকচোন। চাওক বন্ধু বান্ধৱীসকল, 10,000 নিযুক্তি চৰকাৰে কোৱা মতে ডিচেম্বৰত ওলোৱাৰ কথা আছিল, কিয়নো 1,00,000 চাকৰিৰ কাৰণে তেওঁলোকে যিহেতু প্ৰিপেৰেশ্যন কৰি আছে। 1,00,000 চাকৰি কেতিয়া ওলাব, 1,00,000 চাকৰি কেতিয়া সম্পূৰ্ণ কৰিব, আৰু 20,000 পোষ্ট খালী আছে বুলি তেওঁ জানিব দিছে। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছে যে ডিচেম্বৰত আপোনাৰ 10,000 যিটো চাকৰি পদ মুকলি হোৱাৰ কথা আছিল, ডিচেম্বৰত নহয় জানুৱাৰীত আপোনাৰ 10,000 নতুনকৈ পদ মুকলি হ'ব। এপিডিচিএলৰ আপোনাৰ জানুৱাৰীত আপোনাৰ ৰিকুইটমেণ্ট ওলাব, কাৰণ ডিচেম্বৰত ওলোৱাৰ কথা আছিল। আজি তেখেতে ঘোষণা কৰিছে, তেখেতে কি কৈছে আপোনালোকে নিজ মুখেৰে শুনক আৰু চাওক, তেতিয়াহ'লে আপোনালোকে ভালকৈ বুজি পাব। গতিকে তেখেতৰ ভাষ্যখিনি মই আপোনালোকক দেখুৱাই দিছোঁ। আমি ডিচেম্বৰৰ ভিতৰত 10,000 নতুন পোষ্ট আমি এডভাৰটাইজ কৰা আছিল, কিন্তু কালি মই বহি দেখিলোঁ যে ডিচেম্বৰ নহ'ব, জানুৱাৰী লাগিব। গতিকে আমাৰ 1,00,000 পাবৰ কাৰণে আমাক আৰু 20,000 পোষ্ট লাগে, আৰু এই 10,000 পোষ্ট আমি 15 জানুৱাৰী 20 জানুৱাৰীৰ ভিতৰত আমি উলিয়াই দিম। দিলে আৰু 10,000 পোষ্ট থাকি যাব। সেই 10,000 পোষ্টৰ কাৰণে আজি আকৌ বেলেগকৈ মিটিং পাতিছোঁ, ফৰেষ্ট বেটেলিয়ন খোলা, কিবা খোলা। গতিকে মোৰ লক্ষ্য হ'ল যে যাতে অহা 3-4 মাহত সম্পূৰ্ণ 1,00,000টো হৈ যায়। আমি ডিচেম্বৰৰ ভিতৰত 10,000 নতুন পোষ্ট আমি এডভাৰটাইজ কৰা আছিল, কিন্তু কালি মই বহি দেখিলোঁ যে ডিচেম্বৰ নহ'ব, জানুৱাৰী লাগিব। গতিকে আমাৰ 1,00,000 পাবৰ কাৰণে আমাক আৰু 20,000 পোষ্ট লাগে, আৰু এই 10,000 পোষ্ট আমি 15 জানুৱাৰী 20 জানুৱাৰীৰ ভিতৰত আমি উলিয়াই দিম। দিলে আৰু 10,000 পোষ্ট থাকি যাব। সেই 10,000 পোষ্টৰ কাৰণে আজি আকৌ বেলেগকৈ মিটিং পাতিছোঁ, ফৰেষ্ট বেটেলিয়ন খোলা, কিবা খোলা। গতিকে মোৰ লক্ষ্য হ'ল যে যাতে অহা 3-4 মাহত সম্পূৰ্ণ 1,00,000টো হৈ যায়। আমি ডিচেম্বৰৰ তো বন্ধু বান্ধৱীসকল, আপোনালোকে বুজি পাইছেনে যে ফৰেষ্ট গাৰ্ডৰ যিসকলে কৈছিল যে ফৰেষ্ট গাৰ্ডৰ ৰিকুইটমেণ্ট কেতিয়া ওলাব, ফৰেষ্ট গাৰ্ডৰ আপোনালোকৰ ভাল খবৰ যে ফৰেষ্ট গাৰ্ডতো ৰিকুইটমেণ্ট ওলাব, আৰু এপিডিচিএলৰ যিহেতু ৰিকুইটমেণ্ট ওলোৱাৰ কথা আছিল, গতিকে এপিডিচিএলৰ ৰিকুইটমেণ্ট আপোনাৰ জানুৱাৰীতে ওলাব। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাব, আৰু ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব যাতে বহুতো বন্ধু বান্ধৱী এই খবৰটো পায়। তো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি লাইক কৰি দিব, কমেণ্ট কৰিব, আৰু বিশেষ বন্ধু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আজিলৈ মানে অন্য এটা ভিডিঅ'ত আকৌ লগ পাম। জয় হিন্দ, জয় অসম।